नमस्कार बंधु सकलोके आमार चेनेल आर बीटी चले पुनर स्वागत जानालो बंधु सकल बर्तमान मैं उपस्थित आसो तेजपुर मेन बजार मैं उपस्थित आसो अपनालोक देखुवाम आज तेजपुर मूल जिसमें बजार आछे अपनालोक बजार देखुवाम आरो आटाइटके इंटरेस्टिंग कथा जे अपनालोक मैं आज तेजपुर एखन विख्यात बजार देखाबोले लै आइछो सेखने होइछे चक बजार जिसमें बजार हल आटाइटके विख्यात बजार बोली जा कोवा होय सेइ चक बजार अपनालोके आज मुखते देखा पाबो चाइ देखिबो आज ब्लगिंग भिडिओ আপোনালোকে দেখা পাইছে মই বৰ্তমান উপস্থিত আছো তেজপুৰ মেইন ৰোডত আৰু ইয়া মোৰ সন্মুখত আপোনালোকে দেখা পাইছে এখন ডিলাইট বেকাৰী আৰু এই ডিলাইট বেকাৰীৰ পৰাই এই বজাৰখন আচলতে আৰম্ভ হৈছে বুলি ক'ব পাৰি আৰু ডিলাইট বেকাৰীৰ সন্মুখ এখন মুখে ইয়া দেখা পাইছে এখন ডায়মণ্ড বেকাৰী মই তেজপুৰৰ যিখন চক বজাৰ আছে সেই চক বজাৰখনৰ মাজলৈ মই সোমাই যাম আৰু এই বজাৰখন এখন অতি ব্যতিক্ৰমী বজাৰ কিয় ব্যতিক্ৰম মই সেয়াও আপোনালোকক জনাম চাই দেখিব কিমান ব্যস্ততা সাংঘাতিক ধৰণৰ ব্যস্ততা আছিল এই বজাৰখনত তেজপুৰৰ এই বজাৰখনত বন্ধুসকল আপোনালোকে দেখা পাইছে এইখন হ'ল ডিলাইট বেকাৰী আৰু এই ডিলাইট বেকাৰীখন তেজপুৰৰ এখন অতি উল্লেখযোগ্য বেকাৰী দোকান আৰু ইয়াত অকল বেকাৰীয়ে নহয় অন্যান্য ধৰণৰ বয় বস্তুও পোৱা যায় তাৰ সন্মুখে সন্মুখে আছে ডায়মণ্ড বেকাৰী ডিলাইট বেকাৰীৰ মিঠাই সোৱাদ অতিকৈ উৎকৃষ্ট সোৱাদ হয় আৰু আমি ডিলাইট বেকাৰী যিখন আছে সেইখন হ'ল তেজপুৰ মেইন ৰোডতে আছে এই মেইন ৰোডেদি মই বৰ্তমান খোজকাঢ়ি আহি আছোঁ আৰু ডিলাইট বেকাৰীৰ ঠিক অপজিততে এই চক বজাৰখন আছে চক বজাৰতে আমি গৈ থকা অৱস্থাত আপোনালোকক দেখাই যাম যে চক বজাৰত আচলতে কেনেকুৱা ধৰণৰ দোকান পোৱা যায় সেই সকলোবোৰ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাই থাকিব আমি চক বজাৰত কেইবাটাও ৰাস্তাইদি সোমাব পাৰি আৰু চক বজাৰৰ এটা বিশেষত্ব আছে যদি আপুনি এই চক বজাৰখনৰ ভিতৰত সোমাই যদি আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে আপুনি কিন্তু পটককৈ চক বজাৰৰ মাজৰ পৰা আপুনি বাহিৰলৈ ওলাই আহিব নোৱাৰিব বাহিৰলৈ ওলাই আহিবলৈ আপুনি যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব কাৰণ চক বজাৰখন ঘূৰণীয়া চেপত আছে আৰু অলিয়ে গলিয়ে আপুনি যদি ঘূৰি থাকে দেখিব সেই একে ঠাইতে ওলায় যদি আপুনি দুই তিনিবাৰ চক বজাৰখন তাক মাৰে তেতিয়াহে আপুনি আচলতে এই চক বজাৰখনৰ তলানলাবোৰ বুজি পাব কোনফালে কি আছে সেইটোৱেই হ'ল এই চক বজাৰখনৰ বিশেষত্ব এই চক বজাৰত আপোনাৰ প্ৰয়োজনীয় সকলোবোৰ বস্তু আপুনি পাব আপোনাৰ বাবে যিবোৰ প্ৰয়োজন হয় কাপোৰৰ পৰা আৰম্ভ কৰি কস্মেটিকৰ দোকানৰ পৰা আৰম্ভ কৰি যেনেকুৱা ধৰণৰ বস্তু আপোনাক প্ৰয়োজন হয় তেনেকুৱা ধৰণৰ সামগ্ৰীৰ দোকান আপুনি ইয়াত পাব লগতে আপুনি ডেইলি মাৰ্কেটখনো পাব যে যিখন মাৰ্কেটত আপুনি ফল মূলৰ পৰা আৰম্ভ কৰি ঘৰত প্ৰয়োজনীয় সকলোবোৰ বস্তু আপুনি ইয়াত পাব মাছৰ বজাৰখনো সংযোগী হৈ আছে লগতে ইয়াত ফল মূলৰ যিখন বজাৰ আছে সেইখনো একেলগে সংযোগী হৈ আছে চাৰিওকাণে আপুনি যদি সোমাই যায় তেতিয়াহ'লে পটককৈ কিন্তু চক বজাৰৰ মাজৰ পৰা আপুনি ওলাই আহিবলৈ দিগদাৰ পাব ঠিক তলাতল ঘৰৰ নিচিনাকৈ এই বজাৰখন সজোৱা হৈছে এটি সুন্দৰ আৰ্হিত আমি সোমাই গৈ আছোঁ শোণিতপুৰ জিলাৰ সকলোবোৰ অঞ্চলৰ পৰা এই চক বজাৰলৈ মানুহ আহে আৰু আপোনাৰ প্ৰয়োজনীয় যিবোৰ ঠাণ্ডা এতিয়া এই ঠাণ্ডাৰ সময়ত দেখা পাইছে আপোনালোকে পথৰ দুয়োকাষে বিভিন্ন ধৰণৰ টুপিৰ দোকান দেখা পাইছে আৰু ৰেটবোৰো আপোনালোকক আমি জনাই যাম কিমান দৰত আচলতে কাপোৰবোৰ বিক্ৰী কৰে তুলনামূলকভাৱে যদি আপুনি অন্যান্য দোকানলৈ যায় চক বজাৰৰ মাজৰ দোকানৰ কিন্তু ৰেটবোৰ কিছু পৰিমাণে হ'লেও কম থাকে
बंधु सकल चौक बजार घूरी घूरी शेष भिडिओ जथेष दीघलियागे तथापि मैं अपना देखे चौक बजार चारिकान घूरबले चेस्ा करफाले देखी से आपल पूजार सामग्री दुकानबूर शारी शारीको आए इतना पूजार सकोधर सामग्री पा जाए उचित मूल्य पा जाए अति कम दाम किसान बस्तु इतना पाते आपुनी पा माटिर जब बासन बर्तन पा माटिर बासन बर्तन उपरी अपनी बाहर जब बासन बर्तन सभी अपने पा बाहर खरा चालनी डला यू अपना पा इतना देखा पासे आम गई आसो जी दूर पारि आपको देखा चेस्ा कर सपन बेकार हैंड ग्लोव्स बोला योर टीम नहीं ये हेरी तो दिया प्रो बाय कार्टोस एजी प्लस ले जाए उल्लेख सुने तो सा यार वो तो लोग ये तो किमन 350 बगरी 30 न कमला किमान कमला कमला किलो 70 70 70 आके आगा ठीक है हां বন্ধু সকল তেজপুরলৈ আহিলে আপুনি নিশ্চয় এই চক বজাৰখনলৈ এপাক মাৰিব আৰু চক বজাৰখনত সোমাই আপোনাৰ মনটো ভাল লাগিব আপোনাক মই আজি এই ভিডিঅটোৰ জৰিয়তে কিছু অংশহে দেখালো সম্পূৰ্ণ চক বজাৰখন দেখাবলৈ সক্ষম নহলো আশা কৰো ভিডিঅটো চাই আপোনালোকে কিছু পৰিমাণে হলেও ভাল পাইছে যদি ভিডিঅটো চাই অলপ হলেও আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিব লগতে এই ধৰণৰ ভিডিঅৰ বাবে আমাৰ চেনেল ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।